Hey guys, it's a train or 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 train. Hey guys, welcome back to my YouTube channel. Moi Tahaz Mondal aru apnaloke sahase aji YouTube channel. Aji bohuto bohuto excited kiyono moi aji jabolai laisu Delhi loi. To mor prothom video hobolai goi ase out of Assam. To apnaloke sai thakok mor ei video to sampurna rupe skip nokora koi. To blok video to arambho koru. I will go to the house. মাজরে আহি আহি অবশেষতে প্ল্যাটফর্ম পালো আৰু এইখনে হল বঙাইগাঁও নিউ বঙাইগাঁও জংচন আপোনালোকে দেখিবলৈ পাইছে
আৰু এতিয়া যাম ষ্টেচনৰ ভিতৰত আৰু ষ্টেচনৰ বাহিৰত কি কি দৃশ্য আছে আমি সকলোবিলাক পোনপটীয়াকৈ দেখুৱাম আৰু ভিতৰত কি কি আছে সকলোবিলাক দেখুৱাই ডাইৰেক্ট যাম দিল্লীলৈ আপোনালোকে চাই থাকিব আৰু এইখনেই হ'ল নিউ বঙাইগাঁও জংচনৰ সন্মুখত এই এটা দৃশ্য এনেকুৱা দৃশ্য আৰু এই আপোনালোকে দেখিবলৈ পাইছে ইয়াতে পানী নাই কিন্তু আগত আছিল কিন্তু বৰ্তমানতে এই বস্তুটো বন্ধ আছে আৰু সন্মুখত আছে ৰোড ৰোড গৈছে আৰু এইখনে বাহিৰৰ দৃশ্যখিনি দেখি আছোঁ আপোনালোকে চাওক ষ্টেচনৰ বাহিৰত কি কি আছে আমি দেখুৱাই দিলোঁ আৰু এতিয়া যাম ভিতৰলৈ ষ্টেচনৰ ভিতৰতে কিছুমান দৃশ্য দেখুৱাই যাম দিল্লীলৈ এতিয়াও ট্ৰেইনখন অহা নাই ট্ৰেইনখন আহিব 3:45 আৰু এতিয়া বাজিছে 3:00 আমাৰ প্ৰায় 1 ঘণ্টা ৰখিব লাগিব আৰু 1 ঘণ্টাৰ মূৰত আমি যাম দিল্লীলৈ চাই থাকোঁ ফাইনালি ঝক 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 রেলগাড়ি যায় শক শক এইটো মানে মালবাহী ট্রেন মোৰ ট্ৰেইনখন এতিয়াও অহা নাই চাগে যাওঁ কি হয় হে গাইজ ফাইনেলি 1 ঘণ্টা ৱেইট কৰাৰ পিছতে আমাৰ গাড়ীখন আহি গ'ল আৰু এতিয়া যাব লাগে গাড়ীত উঠিব লাগে আপোনালোকে বলক মোৰ লগত গাড়ীৰ ভিতৰত আৰু ফাইনেলি আহি পালে মোৰ গাড়ীখন আৰু এতিয়া উঠিব লাগে গাড়ীত আৰু উঠি আছোঁ চক এতিয়া খুজিব লাগিব মোৰ ছিট ছিটখন ক'ত আছে अंदर में नहीं किया होगा अंदर में करने तो तू रास्ता बता दे भाई तुम्हारा
আৰু নিউ পঙ্গা গাঁও এনেকৈ বাই বাই দি আমি গৈ আছোঁ ফাইনেলি চাওঁ। চলো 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 হল অসম, আৰু এই অসমখনক বিদায় দি আমি গৈ আছোঁ দিল্লী। আৰু অৱশেষতে এটা কথা কওঁ যে 2020ৰ সকলো কথা পাহৰি নতুন জীৱন আৰম্ভ কৰক, আৰু সকলোকে আজিও ইউটিউব সকলোকে নতুন বছৰত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু সকলোৱে ভালে থাকক, সুস্থ থাকক তাৰে কামনা কৰিছোঁ। আৰু আজি ইমানেই। তো যদি ভিডিঅ'টো ভাল লাগে তেন্তে শ্বেয়াৰ এটা কৰি দিব, আৰু মোৰ চেনেলখন যদি এতিয়া ছাবস্ক্রাইব করা নাই তেন্তে ছাবস্ক্রাইব করে বেল আইকনটো দবাই রাখো।